শ্রী শরণ কালকেতু মহারাজ আজি মোর অতি আনন্দ ওই মহারাজ আজি আনন্দর দিন স্নেহর ভগ্নিবর দয়কে শুভ পরিণয় শেষ হৈছে অতি মাঙ্গলিক ভাৱে সখীময় বসুদেৱৰ হাতত মোৰ স্নেহৰ ভনীতিক সমৰ্পণ কৰি আজি মই অতি সন্তোষিত কাৰক ওই মহারাজ আপনার মহামিত্র মহন্ত বসুদেবর হাতত আমার স্নেহর ভনীতি অর্পণ কৰিবলৈ পাই আমিও আজি অতিশয় আনন্দিত কিন্তু কালকেতু মহারাজ একেটি কথাই বাৰে বাৰে বিচলিত কৰিছে কন্ত মহারাজ আজিহে বুজিছো মই কন্যাদান যেন কিমান কঠিন মহারাজ পিতৃ মাতৃ বাৰু নিজ কন্যা সন্তানক এজন অচিনাকি লোকৰ হাতত কিবা দৰে সমৰ্পণ কৰে কালকেতু মহারাজ কালকেতু হৈছে জগতৰ চিৰন্তন নীতি পুত্ৰ হলে পৰৰ কন্যাই ইহভা শোভা কৰে আৰু কন্যা হলে গতি কৰে মহাৰাজ হৌ পৰৰ গৃহলৈ কিন্তু কালকেতু মহাৰাজ ভোজনী মোৰ নামাৰে বনে দৈৱকী মোৰ অতি আদৰৰ পঠিয়াই তাইক দূৰ দূৰলৈ কিবা দৰে থাকিম মই এই শূন্য কাৰেঙত কালকেতু মহাৰাজ মহাৰাজ গুণী গানী বিবেক আপুনি নিজে যদি হয় কাটোৰ স্নেহৰ ভক্তিক বাৰু কোনে কৰিব সান্তনা সঁচা কালকেতু মহাৰাজ বুঝিও নুবুঝে মোর অবশ পরাণে দৈবকে যে মোর নয়নর মনে দৈবকে যে মোর অতুল সম্পত্তি সেই দৈবকে পঠিয়াই প্ৰতি ঘৰলৈ কি দৰে সুস্থ জ্ঞানে থাকো মই এই ধরাত জীয়াই মহাৰাজ কালকেতু দুৰ্বল নহ'ব আপুনি আৰু পাহৰি নাযাব সেই অতীতৰ কথা সেয়া সেই শেষ হল বসুদেৱ দৈৱকীৰ বিবাহ কাৰ্য যোৱা কালকেতু সুসজ্জিত কৰি ৰখাগৈ মোৰ সুবৰ্ণ ৰথ আজি মই নিজেই ৰথৰে পাক চৰি থৈ আহিম দুয়োকে খৌ যাদৱপুৰী মহাৰাজ কালকেতু তাৰ বাবে আপুনি নিশ্চিন্ত থাকক ৰত্নৰে দাতিষ্কাৰ কৰি ৰখা হৈছে 2 নম্বৰত 15,000 অস্ত্ৰ শক্তি 400 দাস মাত্ৰ আপোনাৰ আদেশৰ বাবে আমি ৰৈ আছো সুন্দৰ অতি সুন্দৰ কালকেতু বাৰু যোৱা কালকেতু তুমি বিবাহৰ সকলো কাৰ্য কৰাকৈ নিৰীক্ষণ যোৱা কালকেতু
মিত্র বহুদেব মিত্র বহুদেব আহা আজি তোর অতি আনন্দ এই আনন্দৰ মুহূৰ্তত সকলো টকিব নাপাই নহয় দৈৱকী নাকান্দিবি দৈৱকী নাকান্দিবি দাদা দৈৱকী অভাগিনী ভগ্নী মই দাদা দৈৱকী নুবুজিলো নিজৰ ভাতৃ প্ৰকৃত স্বৰূপ দৈৱকী কিয় মোক অপৰাধী কৰিব খুজিছ দৈৱকী কিয় মোক অপৰাধী কৰিব খুজিছ শৈশৱৰ পৰা যে অকপত স্নেহ বান্ধোনেৰে বান্ধি ৰাখিছে এই অভগা দাদা সেই কথা মই কেনেকৈ পাহৰো দৈৱকী মই কেনেকৈ পাহৰো দৈৱকী ময়ো দাদা দৈৱকী কেতিয়াও নাপাহৰো নিজৰ ভাতৃৰ অকৃত্ৰিম প্ৰেম নাকান্দিবি দৈৱকী নাকান্দিবি বহুদেৱ মিত্র আজি এই শুভ দিনৰ শুভ মুহূৰ্তত মোৰ স্নেহৰ ভক্তি দৈৱ তোমাৰ খাতত কৰিছো অৰ্পণ সৰলা অজলা তাই অবুজ বালিকা ভাল বেয়া তাই একোকে নাজানে ক্ষমাই ভূষণ জানি অৰ্ধাংগিনী ভাবি তাইৰ ক্ষত দুখ ক্ষত অপৰাধ কৰিব মাত্ৰ ভাল মহারাজ কিন্তু মনত ৰাখিব বহুদেৱ তোমাৰ অপত্য স্নেহৰ পৰা মোৰেই আজলি বিভ্ৰান্তি কোনোদিন নহয় বঞ্চিত আদেশৰ নকৰো লঙ্ঘন আদেশ নহয় বহুদেৱ ই মোৰ অনুৰোধ সুন্দৰ অতি ব্ৰহ্ম অতি বিষ্ণু অতি তিনয় অতি জীৱনৰ তিৰোতা আচল দেৱতাৰ দৰে জ্ঞান কৰিবি সদায় সকলোকে শ্ৰদ্ধা ভক্তি জনাবি বিশেষ দাদা দৈৱকী তোমাৰ আদেশ মানিম মই সততে দৈৱকী তোমাৰ আদেশ মই শিৰত লৈ আগবাঢ়ি যাম জীৱন বাটত দাদা আশীৰ্বাদ কৰিবা মিত্ৰ আমাৰ এই যুগ্ম জীৱনৰ পিতিৰ দোল অক্ষুণ্ণ থাকে যেন সদায় আশীৰ্বাদ কি দিম আই শূন্য কৰি আজি কংসৰ শিৱ শূন্য কৰি আজি মথুৰাৰ ৰাজ কাৰেং
গুচি যাবি তই পতি কি হলো সন্তৰ মোৰ ভাগিছে দয় তথাপিতো তোমালোক কিয় উজৰি দিছো আশীৰ্বাদ হৰ গৌৰী বসতি হওক তহঁতৰ জীৱ হৰ গৌৰী বসতি হওক তহঁতৰ জীৱ কথা বসুদে কোথায় আজি মহেন্দ্ৰ কিয় তোমালোকক নিজেই মই ৰথৰ বক জৰি ধৰি থৈ আহিমগৈ যাদৱপুৰী হৰণাৰীগণ মুৰলী মাংগলিক ধ্বনিৰে কৰা বসুদেৱ দৈৱকীক বিদায় সম্ভাৰ बोला बखुदे बोला